নমস্কাৰ, মোৰ নাম ফাৰুক ইছলাম। ঘৰ বিশ্বনাথ জিলাৰ ইটাখোলাত। মোৰ সৰস্বতী কবিতা এটি আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম স্নেহৰ মা। মথিয়ন আকাশৰ চন্দ্ৰ তুমি, আলসুৱা আন্ধাৰৰ প্ৰদীপ তুমি, তুমিয়ে মোৰ স্নেহৰ মা। তোমাৰ বেতিৰেকে মোৰ হৃদয়ত শান্তি নুজুৰাই, উকা কাগজৰ দৰে ঘৰখনো টলমলাই। জীৱনটো অসম্পূৰ্ণ হৈ ৰয় যদি নাথাকে তোমাৰ দিহা পৰামৰ্শ। তুমিয়ে মোৰ প্ৰস্ফুটিত আভা, অচিন পথে খোজ দিয়াৰ। তোমাতো নাই সীমা মৰম ভাল পোৱাৰ, দিয়া তুমি অন্তৰৰ আবেষ্টনী উজাৰি। অজস্ৰতা সুখ দি মোক তুমি, মোৰ শোকতে হোৱা সুখী। তুমিয়ে মোৰ খেই জনা, প্ৰিয়তকৈও প্ৰিয় স্নেহৰ মা। কতনা যন্ত্ৰণা উৰে দিন নিশা, সহ্য কৰিছা মোৰ বাবে। উজাগৰি থাকি নিজে শান্তিৰ টোপনিত মচগুল কৰাইছা মোক। মোৰ দুটি চকুতেই চকু থৈ অগণন সপোন দেখিছা তুমি। তোমাৰ গুণগান গাই কলমৰ চিয়াহীয়েও পৰিসমাপ্তি নাপায়। কি মহিমাৰে কৰিছে সৃষ্টি তোমাক, বিশ্ব ব্ৰহ্মাণ্ডৰ অপৰূপ জগত দাতাই।